Rahul Gandhiৰ বিৰুদ্ধে বিজেপি গুছৰ উজুৰ ৰিনে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ খানাপাৰাত বেৰিকেড ভাঙি অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি কৰাৰ বাবে কঠোৰ মুখ্যমন্ত্ৰী এয়া অসমৰ সংস্কৃতি নহয় বুলি সকিয়নি আলফাৰ 44 বছৰীয়া সহস্থ সংগ্ৰামৰ অন্ত সিম্বাজাৰত অন্তিমখন সাধাৰণ পৰিষদৰ বৈঠকত আনুষ্ঠানিকভাৱে ভংগ হ'ল আলফা চলিত মাহতে চৰকাৰৰ হাতত আলফা কেদাৰে অৰ্পণ কৰিব অস্ত্ৰশস্ত্ৰ ৰাজ্যত পুনৰ ভয়ংকৰ এচিড আক্ৰমণৰ ঘটনা মৰিগাঁৱৰ মৈৰাবাৰী বজাৰত এচিড আক্ৰমণত গুৰুতৰভাৱে আহত হৈছে এজন ব্যৱসায়ী দোকানৰ বাকী খুজিবলৈ যোৱাৰ সময়তে খাইৰুল ইছলামক এচিড আক্ৰমণ ৰাম মন্দিৰ মুকলিৰ পিছত প্ৰথম দিনাই দৰ্শনাৰ্থীৰ অভাৱনীয় ভিৰ বেৰিকেড ভাঙি ৰামলালাক দৰ্শনৰ চেষ্টা চলোৱাৰ ভক্তৰ ওপৰত লাঠি চাৰ্জ কৰে আৰক্ষীয়ে পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে 2 বজালৈ বন্ধ ৰাখি পুনৰ খুলি দিলে মন্দিৰৰ দুৱাৰ যোৰহাটৰ পিছত দেৰগাঁৱত উপস্থিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা যোৰহাট দেৰগাঁৱত মুখ্যমন্ত্ৰীয়ে বিতৰণ কৰিলে অন্ন সুৰক্ষাৰ ৰেচন কাৰ্ড দেৰগাঁও ট্ৰেজেডিত নিহতৰ ঘৰলৈ যাব মুখ্যমন্ত্ৰী নমস্কাৰ বিয়লি খবৰৰ সৈতে ষ্টুডিঅ'ত মই প্ৰিয়াংকা আহিছোঁ খবৰৰ মাজলৈ ৰাহুল গান্ধীৰ বিৰুদ্ধে গোচৰ ৰুজুৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে ডিজিপিক গোচৰ ৰুজুৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই খানাপাৰাত সৃষ্টি কৰা অভাৱনীয় পৰিস্থিতিক লৈ কঠোৰ মুখ্যমন্ত্ৰী আৰক্ষীয়ে বেৰিকেড ভাঙি প্ৰৱেশৰ চেষ্টা কৰিছে কংগ্ৰেছ নেতাকৰ্মীসকলে ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাৰ সময়তে উত্তপ্ত হৈ পৰিছিল খানাপাৰা অভাৱনীয় পৰিস্থিতি সৃষ্টি কৰাৰ বাবে কঠোৰ হৈ পৰিছে মুখ্যমন্ত্ৰী এয়া অসমৰ সংস্কৃতি নহয় বুলি সকিয়নি মুখ্যমন্ত্ৰী এনেদৰে বেৰিকেড ভাঙি প্ৰৱেশ কৰিবলৈ চেষ্টা কৰিছিল কংগ্ৰেছ কৰ্মী সমৰ্থকসকলে আৰু তাৰপিছতে এনেদৰে সকিয়নি প্ৰদান কৰে এয়া অসমৰ সংস্কৃতি নহয় বুলি কয় মুখ্যমন্ত্ৰীগৰাকীয়ে খানাপাৰা দৃশ্যৰে খানাপাৰাত এনেদৰে কংগ্ৰেছে ভাঙিছে বেৰিকেড ডিজিপি গোচৰ ৰুজু কৰাৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে খানাপাৰাত সৃষ্টি কৰা অভাৱনীয় পৰিস্থিতিক লৈ কঠোৰ মুখ্যমন্ত্ৰী বেৰিকেড ভাঙি প্ৰৱেশৰ চেষ্টা কৰিছে একাংশ নেতাকৰ্মীয়ে আৰু তাৰপিছতে ডিজিপিক গোচৰ ৰুজু কৰাৰ সিদ্ধান্ত মুখ্যমন্ত্ৰী ৰাহুল গান্ধীৰ বিৰুদ্ধে গোচৰ ৰুজুৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে ডিজিপিক গোচৰ ৰুজুৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই খানাপাৰাত সৃষ্টি কৰা অভাৱনীয় পৰিস্থিতিক লৈ কঠোৰ মুখ্যমন্ত্ৰী আৰক্ষীয়ে বেৰিকেড ভাঙি প্ৰৱেশৰ চেষ্টা কৰিছে একাংশ কংগ্ৰেছ নেতাই ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাৰ সময়তে এনেদৰে উত্তপ্ত হৈ পৰিছিল খানাপাৰা অভাৱনীয় পৰিস্থিতিৰ সৃষ্টি কৰাৰ বাবে কঠোৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা মুখ্যমন্ত্ৰীগৰাকীয়ে অসমৰ সংস্কৃতি নহয় বুলিও সকিয়নি দিয়ে ৰাহুল গান্ধীৰ বিৰুদ্ধে গোচৰ ৰুজুৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাৰ এয়া দৃশ্য খানাপাৰাৰ দৃশ্য এয়া খানাপাৰাত এনেদৰে উত্তপ্ত হৈ পৰে পৰিস্থিতি একাংশ কংগ্ৰেছ নেতা সমৰ্থকে নেতা কৰ্মীসকলে এনেদৰে বেৰিকেড ভঙাৰ চেষ্টা কৰে এক ব্ৰেকিং নিউজ আলফাৰ 44 বছৰীয়া সশস্ত্ৰ সংগ্ৰামৰ অন্ত চিপাজাৰত আনুষ্ঠানিকভাৱে ভংগ হ'ল আলফা অন্তিমখন সাধাৰণ পৰিষদৰ বৈঠকত আলফা ভংগ চিপাজাৰত অনুষ্ঠিত হৈছিল আলফাৰ অন্তিমখন বৈঠক আৰু চলিত মাহতে আলফা কেদাৰে সমৰ্পণ কৰিব অস্ত্ৰশস্ত্ৰ চৰকাৰৰ হাতত আলফা কেদাৰে অৰ্পণ কৰিব মাৰণাস্ত্ৰ ত্ৰিপাক্ষিক শান্তি চুক্তিৰ আধাৰত ভংগ হ'ল আলফা 29 ডিচেম্বৰত দিল্লীত চৰকাৰৰ সৈতে হৈছিল শান্তি চুক্তি আৰু এতিয়াৰ পৰা সংগঠন হিচাপে নাথাকিব আলফা মঙলদৈ চমুৱাপাৰাত কেম্পত আয়োজিত অনুষ্ঠানত উপস্থিত আছিল অৰবিন্দ ৰাজখোৱা অনুপ চেতিয়া ৰাজু বৰুৱা প্ৰণতি ফুকন শশ চৌধুৰী প্ৰদীপ গগৈ প্ৰাণজিৎ শইকীয়াকে ধৰি প্ৰায় সংখ্যক নেতা ইপিনে অন্তিমখন সাধাৰণ পৰিষদৰ বৈঠকত আৱেগিক হৈ পৰিল সাধাৰণ সম্পাদক অনুপ চেতিয়া লগতে আলফালৈ যুৱকসকল যাবই ইয়াক কোনেও বাধা দি ৰাখিব নোৱাৰে বুলিও মন্তব্য কৰে সাধাৰণ সম্পাদকগৰাকীয়ে পৰা
সংযুক্ত মুক্তি বাহিনী অসম, ইংৰাজীত ইউনাইটেড লিবাৰেশ্যন ফ্ৰণ্ট অৱ আছাম আলফা, এই সংগঠনটো আজিৰ এই মুহূৰ্তটোৰ পৰা ভংগ হোৱা বুলি ঘোষণা কৰা হ'ল। জয় অসম। আমি ধ্বংস কৰিবলৈ গৈছোঁ। সৃষ্টিৰ যি আনন্দ, সেই আনন্দ আমি উপভোগ কৰিলোঁ, কিন্তু আজি ধ্বংস কৰিবলৈ গৈ, নিহেক সংগঠনটো ভংগ কৰিবলৈ গৈ আজি কি এটা বেদনাসিক্ত মনেৰে আজি ভংগ কৰিবলৈ বাধ্য হ'বলৈ আমি গৈছোঁ। আমিও বিচাৰিছিলোঁ, আপোনালোকেও বহুতেই বিচাৰে যে সংযুক্ত মুক্তি বাহিনী অসম, অসমৰ জনজীৱনৰ লগত হীৰা হীৰাই, ৰক্তৰ ৰন্ধ্ৰে ৰন্ধ্ৰে বিয়পি পৰিছিল। প্ৰতিজন হতৈথৰেই ত্যাগৰ ফচল হ'ল, ত্যাগৰ ফচলত সৃষ্টি হৈছিল সংযুক্ত মুক্তি বাহিনী অসম। আমাৰ প্ৰতিজন সতীৰ্থই জীৱনৰ মূল্যৱান সময় আমি এই সংগঠনত দিছিলোঁ, আজি আমি তাক বিদায় জনাবলৈ বাধ্য হৈছোঁ, পৰিস্থিতি আমাক বাধ্য কৰিছে। আলফা আৰু ভাৰত চৰকাৰ অসম চৰকাৰৰ লগত যি চুক্তি অনুষ্ঠিত হৈছিল 9 নং দফাৰ 1 নং অনুচ্ছেদ অনুযায়ী, আমি আজি আনুষ্ঠানিকভাৱে সংযুক্ত মুক্তি বাহিনী অসমক ভংগ ঘোষণা কৰিছোঁ আৰু চুক্তিৰ দফাবিলাক বিশেষকৈ কাৰ্যকৰী কৰাৰ ক্ষেত্ৰত তাক পৰ্যালোচনা কৰাৰ বাবে এখন তদাৰকী সমিতি গঠন কৰা হৈছে। সেই তদাৰকী সমিতি সাতজনীয়া তদাৰকী সমিতিত মই গোলাপ বৰুৱা তাত আহ্বায়ক হিচাপে আছোঁ আৰু বাকী 6 জন সদস্য চিত্ৰ হাজৰিকা, প্লাৱন ফুকন, ৰঞ্জু চহৰীয়া, আনন্দ দাস, বিপুল দাস আৰু অন্তু চাওদাং ওৰফে উপেন বুঢ়াগোহাঁই, এই 7 জন আছোঁ। ইয়াৰোপৰি আমি কেন্দ্ৰীয় চৰকাৰৰ লগত যিহেতু চুক্তিৰ পৰ্যালোচনাৰ ক্ষেত্ৰত বিভিন্ন সময়ত আলোচনা কৰিবৰ কাৰণে সচদৰ চৌধুৰী আৰু মই গোলাপ বৰুৱা আমি দুজনে থাকিম, এইখিনি আজি সিদ্ধান্ত হৈছে। আৰু এই বিষয়ে সবিশেষ জানিবলৈ আমি সংযুক্ত হৈছোঁ নিউজ ৰুমত। আমাৰ লগত আছে জ্যেষ্ঠ সাংবাদিক বিজু কুমাৰ ডেকা। ইতিমধ্যে বিজু কুমাৰ ডেকা, আপোনাৰ ওচৰলৈ আহিছোঁ। এক দীঘলীয়া যাত্ৰা, 44 বছৰীয়া আলফাৰ যি যাত্ৰা, সেয়া আজি ভংগ হ'ল। হয়, আজি দিনটোৰ বাবে এটা অতি গুৰুত্বপূৰ্ণ দিন। যোৱা 29 ডিচেম্বৰ তাৰিখে আলফাই অসম চৰকাৰ আৰু ভাৰত চৰকাৰৰ সৈতে ত্ৰিপাক্ষিক চুক্তিত স্বাক্ষৰিত কৰাৰ 25 দিনৰ অন্তত চুক্তিৰ দফা অনুসৰি আলফা যি 44 বছৰীয়া সশস্ত্ৰ সংগ্ৰাম কৰিল অসমত, সেই সংগঠনটো আজি আনুষ্ঠানিকভাৱে ভংগ কৰি দিয়া হ'ল। দৰং জিলাৰ চিপাজাৰৰ নৱনিৰ্মাণ কেন্দ্ৰত যিটো আছে আলফা স্বাধীন আলফাৰ কেম্প, সেই কেম্পটোত সাধাৰণ পৰিষদৰ বৈঠক অনুষ্ঠিত হৈছিল সংগঠনটোৰ, আৰু আলফাৰ অন্তিমখন এইখন আছিল সাধাৰণ পৰিষদৰ বৈঠক। ইয়াত কেন্দ্ৰীয় নেতৃত্ব, বাকী সংগঠনটোৰ সকলো পৰ্যায়ৰ বিষয়া সদস্য এই সাধাৰণ পৰিষদৰ বৈঠকত অংশগ্ৰহণ কৰিছিল আৰু তাত তেওঁলোকে চুক্তিৰ বিষয় লৈ পেলাই আলোচনা কৰিছিল। চুক্তিৰ জৰিয়তে কি পালে নাপালে এই বিষয়সমূহ আলোচনা কৰি দুপৰীয়া এসাঁজ খালে, তাৰপাছত তেওঁলোকে মত বিনিময় কৰি তেওঁলোকে সিদ্ধান্ত গ্ৰহণ কৰিলে যে আলফা আৰু আজিৰ পৰা নাথাকে। অৰ্থাৎ আনুষ্ঠানিকভাৱে আলফা নামৰ সংগঠনটো যি নিষিদ্ধ ঘোষিত আছিল, সেই সংগঠনটো আজিৰ পৰা নোহোৱা হ'ল বা ভংগ কৰি দিয়া হ'ল বুলি এই সাধাৰণ পৰিষদৰ বৈঠকতে সিদ্ধান্ত গ্ৰহণ কৰা হ'ল আৰু আলফা ভংগ কৰাৰ কথাটো ইতিমধ্যে ঘোষণা কৰিছে আলফাৰ সভাপতি অৰবিন্দ ৰাজখোৱা। আৰু ইয়াৰ পাছত যি সশস্ত্ৰ সংগ্ৰাম চলাই আহিছিল আৰু যোৱা 12 বছৰ ধৰি পেলাই আলোচনাৰ মাজত থাকি ভাৰত চৰকাৰ আৰু অসম চৰকাৰৰ সৈতে আলোচনা কৰি অৱশেষত 29 ডিচেম্বৰ দিনটো তেওঁলোকে চুক্তিত স্বাক্ষৰ কৰিল, তাৰ পাছত আলফা আৰু নোহোৱা হ'ল আজিৰ দিনটোৰ পৰা। অৱশ্যে নৱনিৰ্মাণ 9টা কেন্দ্ৰ আছে, তেওঁলোকৰ নেতাকেইটাৰসকল তাত আছিল আৰু সেই নেতাকেইটাৰসমূহ
আজিৰ পৰা তেওঁলোকে নিজৰ নিজৰ ঘৰলৈকে যাব আৰু আলফাৰ নৱনিৰ্মাণ কেন্দ্ৰসমূহত ডবল লক ছিষ্টেমত যিসমূহ অস্ত্ৰ শস্ত্ৰ আছিল সেইসমূহ এই চলিত মাহত মাহৰ এটা দিনত গুৱাহাটীত এক চৰকাৰী অনুষ্ঠান অনুষ্ঠিত হ'ব আৰু সেই অনুষ্ঠানটোত আলফাৰ নেতৃত্ব আৰু কেডাৰসকল তাত উপস্থিত থাকিব আৰু তাতে আনুষ্ঠানিকভাৱে অসম চৰকাৰৰ হাতত সেই অস্ত্ৰ ভাণ্ডাৰসমূহ জমা দিব। তাৰ পাছত আৰু আলফাৰ কোনো অস্তিত্ব নাথাকিব। কিন্তু এটা কথা ঠিক, আলফা এই আলোচনাপন্থী অৰবিন্দ ৰাজখোৱাৰ অনুপচেতীয়া গোটটো চুক্তিৰ পাছত আজিৰ দিনটোত সাধাৰণ পৰিষদৰ অন্তিমখন বৈঠকত তেওঁলোকে ভংগ কৰি দিলে যদিও আন এটা গোট কিন্তু ৰৈ গৈছে জংঘলত, সশস্ত্ৰ সংগ্ৰাম অব্যাহত ৰাখিছে। পৰেশ বৰুৱা নেতৃত্বাধীন সংযুক্ত মুক্তি বাহিনী অসম স্বাধীন সেই গোটটোৰ সৈতে এতিয়াও আলোচনা আৰম্ভ কৰা নাই ভাৰত চৰকাৰ বা অসম চৰকাৰৰ তৰফৰ পৰা। এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিশেষভাৱে তৎপৰতা অৱলম্বন কৰি আছে আৰু পৰেশ বৰুৱাৰ সৈতে আলোচনা প্ৰক্ৰিয়া আৰম্ভ কেনেদৰে কৰিব পৰা যায় এই বিষয় লৈ পেলাই চিন্তা চৰ্চা কৰিছে আৰু পদক্ষেপ ইতিমধ্যে গ্ৰহণ কৰিছে। কিন্তু আলোচনাৰ মেজত থকা অৰবিন্দ ৰাজখোৱা অনুপ চেতিয়া নেতৃত্বাধীন গোটটো আৰু নাই আজিৰ দিনটো, এইটো এটা ডাঙৰ খবৰ। হয় বিজু কুমাৰ ডেকা, ধন্যবাদ জনাইছোঁ এই মুহূৰ্তত আপোনাক। আহিছোঁ পৰৱৰ্তী খবৰলৈ। ৰাহুল গান্ধীক গ্ৰেপ্তাৰৰ হুংকাৰ মুখ্যমন্ত্ৰী। লোকসভা নিৰ্বাচনৰ পিছতে গ্ৰেপ্তাৰ হ'ব ৰাহুল গান্ধী। ইতিমধ্যে ৰাহুলৰ বিৰুদ্ধে গোচৰ ৰুজুৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে। ডিজিপিক গোচৰ ৰুজুৰ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। খানাপাৰাত সৃষ্টি কৰা অভাৱনীয় পৰিস্থিতিক লৈ কঠোৰ হৈ পৰিছে মুখ্যমন্ত্ৰী। আৰক্ষীৰ বেৰিকেড ভাঙি প্ৰৱেশৰ চেষ্টা কৰিছে একাংশ নেতা কৰ্মীয়ে। ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাৰ সময়তে উত্তপ্ত হৈ পৰিছিল খানাপাৰা। অভাৱনীয় পৰিস্থিতি সৃষ্টি কৰাৰ বাবে কঠোৰ মুখ্যমন্ত্ৰী, এয়া অসমৰ সংস্কৃতি নহয় বুলি সক্ৰিয় নিদিয়ে মুখ্যমন্ত্ৰীগৰাকীয়ে। ন্যায় হৈ আছে আৰু। চাওক, ৰাহুল গান্ধীয়ে প্ৰায় 3000 মানুহ আৰু 200 গাড়ী লৈ গুৱাহাটীত প্ৰৱেশ কৰিব যত্ন কৰিছিল। যদি 3000 মানুহ আৰু 200 গাড়ী গুৱাহাটীত সোমালেহেঁতেন তেতিয়াহ'লে গুৱাহাটীৰ পৰিৱেশটো কেনেকুৱা হ'লহেঁতেন আমি সকলোৱে অনুভৱ কৰিব পাৰোঁ। আৰু যোৱা 6 ধৰি আমি তেওঁক কৈ আছিলোঁ যে আপুনি যি ৰাস্তাদি যাওক যাওক গুৱাহাটীৰ মাজেদি নাযাব। কিন্তু ইমান বাধা দিয়া স্বত্তেও তেওঁলোকে পুলিচৰ লগত কাজিয়া পেচাল কৰে, মাৰপিট কৰে আৰু গোটেই ঘটনাটো গাড়ীৰ পৰা থিয় হৈ ৰাহুল গান্ধীয়ে ইনষ্টিগেট কৰি আছিলে। গতিকে ৰাহুল গান্ধীৰ ওপৰত আমি ফৌজদাৰী গোচৰ এটা আমি ৰেজিষ্টাৰ কৰিম আৰু পুলিচে ইনকোৱাৰী কৰি যি ব্যৱস্থা ল'ব লাগে ল'ব। তেওঁক এতিয়া আমি এৰেষ্ট নকৰোঁ, লোকসভা ইলেকশ্যনৰ পিছত এৰেষ্ট কৰিম। যোৱাকালি এটা আমি বেয়া খবৰ এটা পাইছোঁ আৰু মই আজি ৰিভিউ কৰিম আৰু মই চাম যে যি হৈছে আমি যাতে অপৰাধী কৰায়ত্ব কৰিব পাৰোঁ। চাওক, ঘটনাটো এবাৰ চাব লাগিব। গতিকে যিহেতু বডিত বুলেটৰ প্ৰুফ নাই, গতিকে এইটো পচিং কম নকম গোটেই কথাখিনি মই আজি গধূলি যিহেতু ইয়াতে আছোঁ মই কাজিৰঙাৰ অফিচাৰখিনিৰ লগত কথা পাতিম। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান। ষ্ট্ৰং মানে মাইথন ষ্টীল। ৰাজ্যত পুনৰ ভয়ংকৰ এচিড আক্ৰমণৰ ঘটনা সংঘটিত হৈছে। মৰিগাঁৱৰ মৈৰাবাৰী বজাৰত এচিড আক্ৰমণৰ ঘটনা সংঘটিত হৈছে। এচিড আক্ৰমণত আহত হৈছে এজন ফল ব্যৱসায়ী। এচিড আক্ৰমণত আহত হৈছে খাইৰুল ইছলাম নামৰ এজন ব্যৱসায়ী। ইৰ্ষাদ আলী নামৰ যুৱকজনৰ বিৰুদ্ধে অভিযোগ উত্থাপন হৈছে। দোকানৰ বাকী খুজিবলৈ যোৱাৰ সময়তে এচিড আক্ৰমণ। মৈৰাবাৰী মিঠাই মলত এই ভয়ংকৰ ঘটনাটো সংঘটিত হৈছে। এজন লোকক পুনৰ এচিড আক্ৰমণ কৰিছে, এজন ব্যৱসায়ীৰ ওপৰত এচিড আক্ৰমণ কৰিছে এজন লোকে। মৈৰাবাৰীত সংঘটিত হৈছে ঘটনাটো। মৰিগাঁৱৰ মৈৰাবাৰী বজাৰত এচিড আক্ৰমণ কৰা হৈছে এজন লোকৰ ওপৰত। এচিড আক্ৰমণ কৰিছে এজন ফল ব্যৱসায়ী, খাইৰুল ইছলাম নামৰ ফল ব্যৱসায়ীজনৰ ওপৰত এচিড ঢালি দিছে এজন লোকে। ইৰ্ষাদ আলী নামৰ যুৱকজনৰ বিৰুদ্ধে উঠিছে অভিযোগ।
পয়সা খুঁজিবৰ কাৰণে গৈছোঁ, পয়সা নিদিয়াৰ কাৰণে কিবা আৰু গালা গালাজ কৰি আছে, পইচাও দিয়া নাই আৰু মোক এচিড মাৰি দিলে। কিবা কি এচিড মাৰিছে, কাৰ দোকান মাৰিছে? এইটো মানুহৰ বান্ধা বুলি কয়, বাকী খুজিবলৈ গৈছিলে আৰু বাকী খুজিবলৈ যাওঁতে এনেদৰে এচিড আক্ৰমণ কৰে ইছাদ আলী নামৰ এজন যুৱকে। ইছাদ আলী নামৰ যুৱকজনে এজন ফল ব্যৱসায়ীৰ ওপৰত এচিড ঢালি আক্ৰমণ কৰে। এই ঘটনাটো ঘটিত হৈছে মৰিগাঁৱৰ ময়ৰাবাৰীত। বজাৰৰ মাজতে এনেদৰে এক ভয়ংকৰ ঘটনা সংঘটিত হৈছে। ইতিমধ্যে এই ঘটনাক লৈ এতিয়া তীব্র চাঞ্চল্যৰ সৃষ্টি হৈছে সমগ্র অঞ্চলত। পুনৰ এচিড আক্ৰমণৰ বলি হৈছে এজন লোক। ইছাদ আলীয়ে বাকী লৈ থৈছিল আৰু সেই বাকীৰ পইচা খুজিবলৈ গৈছিল লোকজনে, আৰু তেনে সময়তে এচিডেৰে আক্ৰমণ কৰে ইছাদ আলীয়ে। এই অভিযোগ উত্থাপন হৈছে সকলোৰে সন্মুখত। বজাৰৰ মাজতে এনেদৰে এচিড ঢালি আক্ৰমণ কৰে ইছাদ আলী নামৰ লোকজনে। এই ভয়ংকৰ ঘটনাটো সংঘটিত হৈছে মৰিগাঁৱত, মৰিগাঁৱৰ ময়ৰাবাৰীত সংঘটিত হৈছে। মৰিগাঁৱৰ বজাৰত সংঘটিত হৈছে এই ঘটনাটো। আমি ফোনযোগে সংযুক্ত হৈছোঁ পৱনজ্যোতি ডেকাৰ সৈতে। পৱনজ্যোতি, ঘটনা সন্দৰ্ভত আপোনাৰ অধিক তথ্য কি আছে? নিশ্চয়কৈ প্ৰিয়ংকা, আচলতে টকা বিচাৰি যোৱাৰ বাবে এজন লোকক এচিডৰ আক্ৰমণ কৰিছে মৰিয়াবাৰীত, আৰু এই মৰিয়াবাৰীত ঘটনা সংঘটিত হৈছে আজি দুপৰীয়া সময়ত। আৰু এই যিজন লোকজনে আচলতে এই টকা ধাৰ দিছিল এজন লোকক, আৰু এই টকা ধাৰ বিচাৰি খাইৰুল ইছলাম নামৰ যিজন ফল বেপাৰীজনে নিজে পাব লগা টকা বিচাৰি যোৱাত আচলতে এই এছাদ আলী নামৰ যিজন লোক তেখেতে আচলতে এচিড আক্ৰমণ কৰে, আৰু এচিড আক্ৰমণ কৰাৰ ফলত যি মুখমণ্ডলত আচলতে মুখমণ্ডলত জ্বলি যোৱা সদৃশ হয়, আৰু লগে লগে স্থানীয় লোকে আচলতে এই লোকজনক মৈয়াবাৰীৰ যিখন চিকিৎসালয়ত ভৰ্তি কৰে, আৰু এতিয়া তেখেতে চিকিৎসাধীন হৈ আছে। প্ৰিয়ংকা, হয়, নিজৰ পইচা খুজিবলৈ গৈছিলে তেনে সময়তে ঘটনাটো সংঘটিত হৈছে। নিশ্চয়কৈ 2500 টকা আচলতে পাব লগা আছিল এই খাইৰুল ইছলামে, আৰু এই 2500 টকা ধাৰে লৈ দিছিল আচলতে এই এজন লোকক, আৰ্চদ আলী নামৰ যিজন লোক তেখেতক ধাৰ লৈ দিছিল। কিন্তু ধাৰ লৈ বিচাৰি যোৱাৰ লগে লগে এই এচিড আক্ৰমণ কৰে, যাৰ ফলত এই খাইৰুল ইছলাম নামৰ যিজন ব্যক্তি তেখেত গুৰুতৰভাৱে মুখত আঘাত পায়। প্ৰিয়ংকা, হয়, ধন্যবাদ জনাইছো পৱনজ্যোতি ডেকা আপোনাক। যোৰহাটত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কাৰ্যসূচী, ৰেচন কাৰ্ড বিতৰণ কাৰ্যসূচীত মুখ্যমন্ত্ৰী যোৰহাট ক্ৰীড়া সন্থাৰ খেলপথাৰত মুখ্যমন্ত্ৰীয়ে বিতৰণ কৰিছে অন্ন সুৰক্ষাৰ ৰেচন কাৰ্ড। 6,328 হিতাধিকাৰীক ৰেচন কাৰ্ড বিতৰণ কৰিছে। উপকৃত হ'ব 23,103 হিতাধিকাৰী। 20 হিতাধিকাৰীক প্ৰতীকী হিচাপে মুখ্যমন্ত্ৰীয়ে নিজ হাতে দিছে ৰেচন কাৰ্ড। যোৰহাটত ৰেচন কাৰ্ড বিতৰণ কৰিছে মুখ্যমন্ত্ৰীয়ে। 6,328 হিতাধিকাৰীক প্ৰদান কৰা হৈছে ৰেচন কাৰ্ড। উপকৃত হ'ব 23,103 লোক, আৰু 20 প্ৰতীকী হিচাপে আজি নিজ হাতেৰে মুখ্যমন্ত্ৰীয়ে প্ৰদান কৰিছে ৰেচন কাৰ্ড। যোৰহাট সমষ্টিত 1,77,651 পৰিয়াল আছিল, যি পৰিয়ালে আজিলৈকে আমাৰ ৰেচন কাৰ্ডৰ জৰিয়তে তেখেতসকলে বিনামূলীয়া চাউল পাই আছিল। কিন্তু ইয়াৰ মাজতো 34,589 এনে পৰিয়াল আছিল যে যিসকলৰ হাতত ৰেচন কাৰ্ড নাছিলে। আজি আমি প্ৰত্যেকটো পৰিয়ালকে ৰেচন কাৰ্ড হাতত তুলি দিব খুজিছোঁ, আৰু তাৰ জৰিয়তে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই হাতত লোৱা প্ৰত্যেকটো আঁচনিত যাতে সুবিধা পাব পাৰে তাৰ বাবে আমি এক নতুন পথ প্ৰশস্ত কৰি দিব বিচাৰিছোঁ। আজি আমাৰ যোৱা 16 জানুৱাৰীৰ পৰা আমি অসমত
নতুনকৈ 42 লাখ লোকক আৰু 10 লাখ পৰিয়ালৰ হাতত ৰেচন কাৰ্ড তুলি দিয়াৰ বাবে আমি প্ৰচেষ্টা হাতত লৈছিলোঁ। সেই ক্ৰম অনুসৰি আজি আমি যোৰহাট নৱগঠিত যোৰহাট বিধানসভা সমষ্টিৰ বাবে আমি ৰেচন কাৰ্ড বিতৰণ কৰাৰ ব্যৱস্থা কৰিম। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল।